প্ৰিয় শ্ৰোতাই একলবলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমাৰ আলোচনাৰ বিষয় হৈছে সত্ৰীয়া সংগীত তথা সত্ৰৰ বৰ্তমান আৰু ভৱিষ্যত। এই বিষয়ে কথা পাতিবলৈ আমি দুগৰাকী আলোচকক আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাই আনিছোঁ। তেখেতসকল হৈছে শৈলেন শইকীয়াদেৱ আৰু শ্ৰীমতী সবিতা শইকীয়া। আলোচনাৰ আগ ধৰি এয়া ষ্টুডিঅ'ত মই জিন্তিৰাণী ডেকা। আমাৰ দুয়োগৰাকী আমন্ত্ৰিত অতিথিলৈ মই নমস্কাৰ জনাইছোঁ। নমস্কাৰ। প্ৰথমে মই শৈলেন শইকীয়াদেৱক সুধিব বিচাৰিছোঁ, আমি বিষয়বস্তুৰ গভীৰতালৈ পিছলৈ যাম, থুৰদেই আপুনি কওকচোন সত্ৰীয়া সংগীতনো কি? নমস্কাৰ। সত্ৰীয়া সংগীত মানে হ'ল সত্ৰ। সত্ৰ হ'ল য'ত সৎলোকে বাসস্থান কৰে তাকে সত্ৰ বুলি কোৱা হয়। অসমত সেই সত্ৰ প্ৰতিষ্ঠা কৰিছিল শ্ৰীমন্ত শংকৰদেৱ, শ্ৰী শ্ৰী মাধৱদেৱ, শ্ৰী শ্ৰী বদলা পদ্মাৱতাদেৱ, তেখেতসকলে এই সত্ৰসমূহ প্ৰতিষ্ঠা কৰি থৈ গৈছিল আৰু তাকেই সত্ৰ বুলি কোৱা হয়। হয়। আৰু মই বাইদেউক সুধিব বিচাৰিছোঁ, সত্ৰীয়া সংগীতনো কি? সত্ৰীয়া সংগীত হ'ল আমি যিখিনি সত্ৰৰ পৰা যিখিনি আমি বস্তু পাইছোঁ, গুৰুজনাই যিখিনি দি থৈ গৈছে, সেইখিনিকে আমি সত্ৰীয়া সংগীত হিচাপে মানে নামকৰণ কৰা হৈছে সেইখিনিকে। এই সত্ৰীয়া মানে আপুনি ক'ব বিচাৰিছে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মাধৱদেৱ, গুৰু দুজনাই যিসমূহ গীত পদ ৰচনা কৰিলে মানে বৈষ্ণৱ কলা সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে হয়, আৰু তাৰ যি চৰ্চা হয় সেই বিৰল চৰ্চা সত্ৰৰ মাজতে হয়, নহয় জানো? হয়। তাতো গীত, বাদ্য, নৃত্য এই তিনিওবিধ কলাৰে চৰ্চা হয়, তিনিওবিধৰে হয়। আৰু এই তিনিওবিধ কলা মিলিয়েই সত্ৰীয়া সংগীত হয়। সেইটোৱে মানে গীতং বাদ্যং তথা নৃত্যং ত্ৰয় সংগীতম উৎসৱ, এই তিনিটা লগ লাগিয়ে সংগীতৰ সৃষ্টি হৈছে। কিন্তু এইখিনিতে মই এষাৰ ক'ব বিচাৰিছোঁ যে জীৱশ্ৰেষ্ঠ মানৱ আৰু মানৱশ্ৰেষ্ঠ দেৱতা গন্ধৰ্ব, বহু তপস্যাৰ বলতহে মানৱৰ জন্ম হয়। মানৱ যেতিয়া সংগীতজ্ঞ হয় তেতিয়া মানৱক গন্ধৰ্ব বুলি কোৱা হয়। সংগীতনো কাক বুলি কোৱা হয় সেইটো মই আগতে কৈছোঁ যে গীতং বাদ্যং তথা নৃত্যং ত্ৰয় সংগীতং মূৰ্চয়তে। সংগীতৰ দুটা ভাগ আছে, যেনে দেশী বা লোক আৰু শাস্ত্ৰীয় বা মাৰ্গীয়, এই দুটা ভাগ আছে। আমাৰ সত্ৰীয় সংগীত শাস্ত্ৰীয় সংগীত, শাস্ত্ৰীয় সংগীত মাৰ্গীয় সংগীত। প্ৰাচীন শাস্ত্ৰমতে দেৱবিদ্যা অৰ্থাৎ গন্ধৰ্ববিদ্যাই মানৱক মুখ্য স্থান প্ৰাপ্তি কৰায়। সংগীতে দেৱতা, মানৱ আৰু হিংস্ৰ জন্তুৰ হৃদয়কো মোহাবিষ্ট কৰি ৰাখিব পাৰে। হয়। সংগীতৰ সেই যি গুণ, আচলতে সংগীত আমি সকলোৱে ভাল পাওঁ, নহয়? জীৱ জন্তুৰ পৰা আদি কৰি মানুহ সকলোৱে সংগীত ভাল পায়, কাৰণ সংগীতৰ সেই শক্তি আছে যি মানুহৰ ভিতৰলৈ জগাই তুলিব পাৰে। হয়। আৰু গুৰু দুজনাৰ সংগীতৰ কথাটো ক'বই নালাগে, অকল ভক্তি ৰসতেই মানে ইমান সুন্দৰ, তেওঁলোকে ইমান সুন্দৰ সৃষ্টি কৰিছিল, মানে কৃষ্ণ ভক্তি, হয়, কৃষ্ণ ভক্তি, ভগৱত চিন্তাত যি তেওঁলোকে মত্ত হৈছিলে, কৃষ্ণ ভক্তিত মত্ত হৈ বৈষ্ণৱ সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে যিখিনি সংগীত সৃষ্টি কৰিলে সেয়া সঁচাকৈ অতুলনীয়। আমি সত্ৰীয়া সংগীতৰ বিষয়ে মই 4 বছৰ বয়সতে সত্ৰলৈ গৈছোঁ। 4 বছৰ বয়সৰ পৰা মই 19 বছৰ বয়সলৈকে মই সত্ৰত থাকিলোঁ, তাৰপিছত সত্ৰৰ পৰা মই ওলাই আহিলোঁ। এই কালচোৱাত সত্ৰীয়া সংগীতৰ যিটো ভঁৰাল, সাগৰ সদৃশ, শিক্ষাৰ শেষ নাই, প্ৰত্যেকটো বিষয়তে, গীতেই হওক, বাদ্যই হওক, নৃত্যই হওক, প্ৰত্যেকটো বিষয়তে একোটা একোটা অক্ষয় ভাণ্ডাৰ, ভঁৰাল, সাগৰ সদৃশ, আৰু তাক কোনেও শিকি শেষ কৰিব নোৱাৰে। আমি এই কমটি বয়সতে অলপ সময় আছিলোঁ,
সেই সময়তে যিখিনি শিকিলোঁ, কিন্তু যেতিয়া আমি বাহিৰলৈ ওলাই আহিলোঁ তাৰপিছত দেখিলোঁ যে আমাক আৰু দৰকাৰ। তেতিয়া আমি মাজে সময়ে আমাৰ অধ্যাপক সকলৰ ওচৰলৈ যাওঁ, তেখেতসকলৰ ওচৰত পুনৰ দুই চাৰিটা বিষয়ত আমি সোধা পোছা কৰোঁ, শিক্ষা লাভ কৰোঁ। এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ যে মই অধ্যাপক বুলি এটা শব্দ কৰোঁ। আজিকালি আমাৰ সত্ৰীয়া শিক্ষকসকলে ল'ৰাই হওক বা ছোৱালীয়ে হওক সকলোৱে গুৰু, গুৰু আমুক গুৰু তামুক এনেকৈ গুৰু শব্দটো লগাই লৈছে। কিন্তু সত্ৰীয়া যিটো পৰম্পৰা, সত্ৰীয়া পৰম্পৰাত গুৰু শব্দটো নাই, যিসকলে শিক্ষাদান কৰে তেখেতসকলক অধ্যাপক বুলি কোৱা হয়। মই কিন্তু আজিলৈকে ক'তো মই গুৰু শব্দটো মই লিখা নাই, মই অধ্যাপক কল্যাণ শইকীয়া বুলি লিখো। এতিয়া পিছত যিটো পৰ্যায়ত এতিয়া সত্ৰীয়া নৃত্যৰ বিভিন্ন দিশৰ পৰা বহুত ফালৰ পৰা সত্ৰীয়া নৃত্যলৈ, সত্ৰীয়া নৃত্যৰ মানে ছাত্ৰী হ'বলৈ বহুত দিশৰ পৰা বহুত আহি গৈছে শিল্পী, তেখেতসকলেও সেই দুটা এটা নাচ শিকায় বা নিজে পাৰফৰ্মেঞ্চ কৰি পেলাই তেওঁলোকেও সেই গুৰু আমুক গুৰু তামুক এনেকুৱা শব্দটো লগোৱা হৈছে। কিন্তু এইটো আমাৰ সত্ৰীয়া পৰম্পৰা পৰিপন্থী গুৰু শব্দটো। আমি যিহেতু সত্ৰীয়া সংগীতৰ বিষয়ে কথা পাতি আছোঁ, আমাৰ এই সত্ৰীয়া সংগীত বহু পুৰণি আৰু ভাৰতত শাস্ত্ৰীয় সংগীত, সত্ৰীয় সংগীত, শাস্ত্ৰীয় সংগীত আপুনি কৈছে যে শাস্ত্ৰীয় বা মাৰ্গীয় ধাৰাৰ ভিতৰত পৰে। আৰু আমাৰ ভাৰততো শাস্ত্ৰীয় সংগীত বা উচ্চাংগ সংগীত বা ধ্ৰুপদী সংগীতৰ ব্যৱস্থা আছে, প্ৰচলন আছে। এতিয়া সেই ধ্ৰুপদী সংগীতবোৰৰ সৈতে আমাৰ যি সত্ৰীয় সংগীত, তাৰ মাজৰ পাৰ্থক্যটো কি বাৰু? পাৰ্থক্যটো তেওঁলোকৰ যি আমাৰ যেনেকৈ পাৰ্থক্যটো মই এইটো ক'ব বিচাৰিছোঁ যে তেওঁলোকৰ নৃত্যধাৰা আমাৰ নৃত্যধাৰা যিটো পাৰ্থক্য, ঠিক সংগীতৰ ক্ষেত্ৰতো ধ্ৰুপদী মাৰ্গীয় এই সংগীতৰ ক্ষেত্ৰত, উচ্চাংগ সংগীতৰ ক্ষেত্ৰতো এই যে আমাৰ বৰগীতৰ এটা বেলেগ লাইন, আমাৰ ৰাগ দিয়াৰ পদ্ধতিটো বেলেগ, তেওঁলোকৰ শাস্ত্ৰীয় সংগীতৰ ৰাগ দিয়াৰ পদ্ধতিটো বেলেগ, সেইখিনি পাৰ্থক্য। কিন্তু তেওঁলোকৰ উচ্চাংগ সংগীততকৈ আমাৰ সত্ৰীয়া সংগীতৰ বৰগীত কোনো বা অংকীয়া গীত কোনো গুণে কম নহয়। আৰু এই আমাৰ শাস্ত্ৰীয় সংগীত, আমাৰ যিখিনি সত্ৰীয় সংগীত, সেইখিনি বহু পুৰণি নহয়নে বাইদেউ? হয়, আজি 500 বছৰ পুৰণীয়া আমাৰ এইটো সংগীত। হয়, আৰু ভাৰতত ইমান পুৰণি শাস্ত্ৰীয় সংগীত একো নাই। কামৰূপত আমাৰ প্ৰাগজ্যোতিষপুৰত এই সংগীত ধাৰাৰ সৃষ্টি হৈছিল আৰু মহাপুৰুষ গুৰু দুজনাই এই সংগীতৰ প্ৰচাৰ আৰু প্ৰসাৰত বহুখিনি আগভাগ ল'লে। হয়, মানে প্ৰাক শংকৰী যুগৰ পৰাই আচলতে এইটো চলি আহিছে। আৰু শংকৰদেৱৰ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দিনত এই সংগীতৰ ধাৰা বেছি জাতিষ্কাৰ হৈ তেখেতে নতুন ৰূপেৰে সমাজত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেখেতে তাত বেলেগ ধৰণে ব্যৱস্থা কৰি পেলাই এই বস্তুটো আগুৱাই লৈ আহিবলৈ বিচাৰিলে। সমাজৰ সকলো শ্ৰেণী তেওঁলোকে সকলোৱে বুজি পোৱাকে, কেনেকে বুজি পাব, বুজি পোৱাৰ হেৰিটো কৰি দিলে, ব্যৱস্থা কৰি দিলে যে চবেই বুজি পাওক, যেনে মানে জনাই নজনা চবেই বুজি পাওক তেনেকুৱা। সেইটো কাৰণে যেনিবা গুৰুজনে বহুত মানে সকলোৱে মানে বুজি পোৱা যেতিয়া হ'ল, তেতিয়া মানে বস্তুটোৰ প্ৰতি চবৰে আকৃষ্টটো বাঢ়ি গ'ল। হয়, এনেই উচ্চাংগ সংগীত সাধাৰণতে মানুহে কি উচ্চাংগ সংগীত নুশুনে, কিয়নো তাৰ ভাৱধাৰা বা তাৰ ৰাগ পদ্ধতি এইবোৰ ইমান উচ্চ স্তৰৰ, সাধাৰণ শ্ৰোতাৰ কাৰণে বা সাধাৰণ দৰ্শকৰ কাৰণে উচ্চাংগ সংগীত বা ধ্ৰুপদী সংগীত বৰ বুজি পোৱা বিধৰ নহয়। কিন্তু আমাৰ বৰগীত এনেবিধ হয় সকলোৱে বুজি পায়, সকলোৱে বুজি পায়। হয়, আৰু আনকি ইমান ভালকেই বুজি পায় নিৰক্ষৰ আমি সকলো আচলতে মুগ্ধ হওঁ তেনে এটি বৰগীতৰ সুৰ আপোনাৰ পৰা শুনিব বিচাৰিছোঁ। আমাৰ বিশেষকে আমি ওজাপালিত ব্যৱহাৰ কৰা গীত এটা, ৰাগ চালেঙী,
tanina nana tanina na ri ti ri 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 tana ta বন্ধু হে মধু পুরীর লমু রাজয়ো ধব বন্ধু হে আপনাদেরকে ইমান ধুনিয়া বরগীতটি গালে মোৰ জানিবলৈ মন গৈছে এই বৰগীত গোৱা বৰগীতৰ সকলো ৰাগটো একে নহয় বেলেগ বেলেগ আৰু বৰগীতৰ এই ৰাগবোৰ গোৱাৰ সময়ো বেলেগ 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 কওকচোন তেনেকুৱা কথা পুৱা বেলা কি আচলতে কথাটো খোলাকে মই ক'বলগীয়া হৈছে হয় কাৰণ মই বৰগীতৰ লাইনত মোৰ সিমান হেৰি নাই আৰু খোল মানে বৰগীত খোল আৰু নৃত্য গীত বাদ্য নৃত্য সেইকাৰণে মই অলপ আগত কৈছিলো যে মই নৃত্যৰ ধাৰালে টানিম বেছিকে কিন্তু বৰগীতৰ বিষয়ে সিমান এটা মোৰ অভিজ্ঞতা নাই এই নাচত ব্যৱহাৰ হোৱা সত্ৰীয়া নৃত্যত ব্যৱহাৰ হোৱা গীতকেইটাৰ ওপৰতে মই অলপ কব পাৰো প্ৰত্যেকটো প্ৰহৰৰে মানে বৰগীত বান্ধি দিয়া আছে ৰাতিপুৱা এটা বেলেগ হয় দুপৰীয়া সময়ত বেলেগ হয় বা আবেলি সময়ত বেলেগ প্ৰত্যেকটো হেৰিতে মানে ভাগ ভাগখিনি আমি বান্ধি থোৱা আছে যিহেতু আমি সেইটো ছাবজেক্টৰ নহয় আপোনালোকে মূলত নৃত্য হয় আমি কথা পাতিম নৃত্য সম্পৰ্কেও এতিয়া ক'ব খুজিছো যে এই আমাৰ শাস্ত্ৰীয় সংগীত অসমৰ বিভিন্ন প্ৰান্তত ইয়াৰ চৰ্চা হৈ আছে আৰু বিশেষকৈ উল্লেখযোগ্য সত্ৰকেইখনতো হয়েই আপুনি নিজে কমলাবাৰী সত্ৰ জানো নতুন কমলাবাৰী সত্ৰৰ কমলাবাৰী সত্ৰ বৰপেটাৰ সত্ৰ আৰু বৰদোৱা এই তিনিওখন সত্ৰতে সদায় মানে চৰ্চা হয় জানো এতিয়া কওকচোন এই সত্ৰৰ তিনিওখন সত্ৰৰ মানে আৰ্হি একেই নে বাৰু এই সংগীত শাস্ত্ৰীয় সংগীত নৃত্য এতিয়া আমি তিনিটা ধাৰা বুলি আমি ক'বলগীয়া হৈছে তিনিটা ধাৰা আৰু বাহিৰৰ মতেৰে সেইটো হ'ল ঘৰানা বুলি কয় ঘৰানা হয় এই একেই তিনিওখন সত্ৰৰে ঘৰানা একে নহয় নহয় বেলেগ বিশেষকে বৰগীতৰ ক্ষেত্ৰত বৰপেটা বৰপেটা সত্ৰৰে চহকী তাৰপিছত বৰদোৱা আছে আৰু কমলাবাৰী আছে কিন্তু এই তিনিওটা ধাৰাৰ ভিতৰত বৰপেটা সত্ৰৰ বৰগীতৰ ওপৰত চহকী সত্ৰ বুলি কোৱা হয় আৰু বাকীবিলাকৰো আমাৰ কমলাবাৰী সত্ৰৰো আছে বৰদোৱা সত্ৰৰো আছে কিন্তু চৰ্চাটো কম এতিয়া আমি আলোচনা কৰিছোৱে যে সত্ৰীয়া সংগীত আচলতে গীতং বাদ্যং নৃত্যং নৃত্যই আমাৰ সত্ৰীয়া যিটো নৃত্য সেই নৃত্যই সংগীত নাটক একাডেমীৰ ফালৰ পৰা শাস্ত্ৰীয় নৃত্যৰূপে স্বীকৃতি পালে ভাৰতৰ অন্যান্য যিসমূহ শাস্ত্ৰীয় নৃত্য আছে সেই নৃত্যসমূহৰ লগত সত্ৰীয় নৃত্যও একেলগে স্বীকৃতি পালে কিন্তু কথা হ'ল বৰগীত যিদৰে শাস্ত্ৰীয় সংগীত
বৰগীতে সেই মৰ্যাদাটো নাই পোৱা। অথচ বিজ্ঞজনে কয় যে গানেহে সেই স্বীকৃতিটো প্ৰথমে পাব লাগিছিল, কাৰণ প্ৰথমতে গীতৰে আছে, গীতং বাদ্যং নৃত্যম। এই যে আমাৰ বৰগীতে স্বীকৃতি নাই পোৱা, শাস্ত্ৰীয় সংগীত হৈও শাস্ত্ৰীয় সংগীতৰ মৰ্যাদা বা স্বীকৃতি নাই পোৱা, ভাৰতীয় উচ্চাংগ সংগীতসমূহৰ লগত একে শাৰীৰ নাই হোৱা, ইয়াৰ কাৰণ কি বুলি ভাবে? মই মোৰ ফালৰ পৰা মই ভাবোঁ, যদিও তেখেতক বৰগীতটোক বৰগীতৰ এজন শিল্পীক যদিও শিল্পী হিচাপে বৰগীতৰ শিল্পী হিচাপে তেখেতক সংগীত নাটক একাডেমীৰ স্বীকৃতিটো দিয়া নাই, শিল্পীগৰাকীক দিয়া নাই, কিন্তু অলৰেডি বৰগীতটো দিছে, বৰগীতক দিছে, দিছে, কিয় দিছে? নৃত্যৰ লগত যিখিনি গীত গোৱা হৈছে সেইখিনি বৰগীতেই গাইছে, তাৰমানে সুকীয়াকে স্বীকৃতি নাই পোৱা, সুকীয়াকে দিয়া নাই, এতিয়া মুঠতে সত্ৰীয়া নৃত্য হিচাপে দি আছে, কিন্তু লগতে বৰগীতটো পাইছে স্বীকৃতি হিচাপে, বৰগীতো পাইছে। কিন্তু এই বিষয়ে মই আমাৰ গুৰু স্থানীয় ব্যক্তি তেখেত সংগীত নাটক একাডেমি এৱাৰ্ডী পদ্মশ্ৰী যতীন গোস্বামীদেৱৰ লগত এই প্ৰসংগখিনিখন আমি এতিয়া আলোচনা কৰিছিলোঁ যে বৰুৱা, তেখেতে যেতিয়া কৈছিলে যে মই সংগীত নাটক একাডেমীৰ যেতিয়া মেম্বাৰ হৈ আছিলোঁ তেতিয়া এই কথাটো উলিয়াইছিলোঁ গুৰুজন বৰগীত এজনক মানে এৱাৰ্ড দিব লাগে, কিন্তু দিয়া নহ'ল। এই বছৰ তেখেতে ভাবিছিলে মই যদি থাকোঁ মই জোৰদাৰ মানে দিম তাত পদক্ষেপ লওঁ যাতে এজন বৰগীতৰ পাব পাৰে। তেতিয়া গুৰুজনাৰ সংগীতকে আচলতে এই স্বীকৃতিটো দিয়া হ'ল। হয়, আচলতে সাধকগৰাকী বৰগীতৰ যিসকলে চৰ্চা কৰি আছে তেওঁলোকে আমাৰ চহকী পৰম্পৰাটোক পিছৰ প্ৰজন্মলৈ লৈ গৈ আছে, কিন্তু যিজনে এইখিনি সৃষ্টি কৰিলে বৰগীতক যদি স্বীকৃতি দিয়ে, আজি শাস্ত্ৰীয় নৃত্যই যি স্বীকৃতি পালে, সত্ৰীয় নৃত্যই যি স্বীকৃতি পালে, তেনেদৰে যদি বৰগীতেও স্বীকৃতি পালে আচলতে গুৰুজনকহে স্বীকৃতি দিয়া হ'ব, সেই ব্যক্তিজন নহয় আপোনাৰ নিশ্চয় জানে সত্ৰীয়া নৃত্যৰ প্ৰথম সংগীত নাটক একাডেমীৰ বঁটাটো পাইছিলে ডক্টৰ অ কি মণিৰাম দত্ত মুক্তিয়াৰ বৰুৱা আইনদেৱে, তেখেতে সত্ৰীয়া নৃত্যৰ ওপৰত পালে 1963 চনত প্ৰথম সেইটো এৱাৰ্ড পাইছে। তাৰপিছতে কিন্তু তেতিয়াও মানে সত্ৰীয় নৃত্যই মোৰে অধ্যাপক মোৰে গুৰু আছিল, মই তেখেতৰ ওচৰতে শিক্ষা লৈছিলোঁ সত্ৰত, তেখেত বাপুৰাম বৰবাইনাতে পালে। তাৰপিছত 1981 চনত আমাৰ ৰহেশ্বৰ শইকীয়া বৰবাইনে পালে, তাৰপিছত ক্ৰমান্বয়ে আহি আছে। কিন্তু মই এই কথাটো এই বৰগীতে কিয় পোৱা নাই এই কথাটো মই আমাৰ বিশেষকৈ মই যতীন গোস্বামী ছাৰৰ লগতে মই পাতোঁ, তেখেতে এই সত্ৰীয়া নৃত্যৰ সম্পৰ্কত সত্ৰীয়া সংগীতৰ ওপৰত তেখেতে বহুত চৰ্চাও কৰি আছে, সেইগতে তেখেতৰ লগত মই প্ৰায়ে আমি দুয়ো যাওঁ, আমাৰ তেওঁ তেখেতৰ ওচৰতে ছাত্ৰী তেওঁ শিকিছিলে, তেখেতক মই কৈছিলোঁ যে স্বৰ্গীয় মণিৰাম দত্ত মুক্তিয়াৰ বৰবায়ন, তেখেত বৰবায়ন আছিলে, আৰু সেইখন সত্ৰৰে এজন আছিলে স্বৰ্গীয় মণিৰাম মুক্তাৰ বৰগায়ন, বৰগায়ন তেওঁ উখয় পাখয় আমাৰ ভীমসেন যোশীৰ নিচিনা গলাও মস্ত গলা, তেওঁ যেতিয়া নামঘৰত কীৰ্তন ঘৰত তেওঁ গীত মাত পৰিৱেশন কৰে তেতিয়া টিংপাতে চেৰচেৰণি উঠে, ইমানেই মাতৰ জোৰ, তেতিয়াতো মাইক চাইকৰ কথা নাই, তেখেতৰ মাতৰ ইমানেই জোৰ, তেখেতৰ মানে টিংপাতে চেৰচেৰণি উঠে, তে সেই মানুহজনে কিয় নাপালে? মই তেতিয়া কৈছিলোঁ সেইজন মোৰ মাৰ বৰদেউতাক আছিলে মণিৰাম মুক্তিয়াৰ বৰগায়ন। তেতিয়া মই সেই গোস্বামী ছাৰে কৈছিলে বোলে নহয় চলিল, আমাৰ বৰগীতটোক প্ৰথমতে প্ৰাধান্য নিদিলে, আৰু মহেশ্বৰ নেওগ ছাৰেও সেই সময়ত নৃত্যটো কেনেকৈ আগুৱাই নিব পাৰি, তাৰপিছত যদি মহেশ্বৰ নেওগ ছাৰ থাকিলেহেঁতেন অন্তত আৰু কমেও যদি 5 বছৰ থাকিলেহেঁতেন তেখেতে সম্পূৰ্ণ বৰগীতটো লৈ গ'লহেঁতেন,
কিন্তু দুর্ভাগ্য আমারে আমার সত্রীয় সংগীতরে আমি মানুষবিলাকে আমি দুর্ভাগ্য যে সেই তিনকা এজন ব্যক্তিক হেরুয়ার কারণে আজি অত বছরে বরগীতটা এতিয়াও পিছুয়াই থাকিলে নহলে অন্য ক্লাসিক্যাল হিন্দুস্তানী ক্লাসিক্যালর ভোকেল সাহিত্য পায় ডান্সে পায় ইনস্ট্রুমেন্টে পায় সকল বিভাগে পায় কিন্তু আমার সত্রীয় মাত্র তিনটা বিভাগে ক্লাসিক্যালের ভিতর বরগীত খোল আর নাচ কিন্তু হিন্দুস্তানী সংগীত বহুত আছে নয় ভায়োলিন আছে সেতার আছে এসরাজ আছে